হেল্ল' এভৰিওৱান, মই মিতালী ৰাণী, সকলোকে আমাৰ কিটচেন আমাৰ ব্লগছলৈ জনাইছোঁ স্বাগতম। আজি মই আপোনালোকলৈ লৈ অহা ৰেচিপিটো হ'ল কোমোৰা আৰু মাটিদালিৰ খাৰ। এই খাৰ মই কেনেদৰে বনালোঁ জানিবলৈ ভিডিঅ'টো চাই থাকক। সৰু বাতিৰে এবাটি মাটিদালি মই 4-5 ঘণ্টাৰ বাবে তিয়াই ৰাখিছিলোঁ। বাকলিখিনি সহজতে আঁতৰাবলৈ হাতেৰে মোহাৰি মোহাৰি দাইলখিনি ধুই লৈছোঁ। ভিডিঅ'টিত দেখুওৱা ধৰণে দাইলখিনি ধুই ল'লে বাকলিখিনি অতি সহজে আঁতৰাব পাৰি। আটাইখিনি মাটিদালিৰ বাকলি আঁতৰাই পেলাবও নালাগে, ঠিক এনেকুৱা ধৰণৰ হ'লেই হ'ল। এডোখৰ কোমোৰাৰ বাকলি আঁতৰাই লৈছোঁ। এতিয়া এইখিনি টুকুৰা কৰি ল'ম। চাৰিটা কেঁচা জলকীয়া ধুই ললোঁ। আটাইখিনি কুকাৰত বাকি দিলোঁ। প্ৰয়োজনমতে পানী দি দিলোঁ। সোৱাদ অনুসৰি নিমখ দি দিলোঁ। এতিয়া ঢাকনি লগাই 3টা চিটি মাৰিবলৈ দি দিম। তিনিটা চিটি মাৰিলে এতিয়া ঠাণ্ডা হ'বলৈ দি দিলোঁ। গেছৰ ফ্লেম মিডিয়াম ৰাখি কেৰাহী পাতি দিছোঁ। কেৰাহী ভালদৰে গৰম হৈছে। এতিয়া ইয়াতে 4 চামুচ সৰিয়হ তেল দি দিলোঁ। তেল গৰম হোৱাত 1/2 চামুচ পাঁচফোৰণ দিলোঁ। 2টা কেঁচা জলকীয়া আৰু 4টা পকা জলকীয়া দিলোঁ আৰু দি দিলোঁ 1/2 চামুচ আদা নহৰু পেষ্ট। 1-2 মিনিট সময় এইখিনি লৰাই লৰাই ভাজি ল'ম। এইখিনি ভজা হৈ গ'ল। এতিয়া বইল কৰা মাটিমাহৰ দাইলখিনি ইয়াতে দি দিলোঁ। সৰু চামুচেৰে 1/2 চামুচ বেকিং চ'ডা দি দিলোঁ। বেকিং চ'ডাৰ সলনি আপোনালোকে কলখাৰ ব্যৱহাৰ কৰিব পাৰিব। ভালদৰে হেতাৰে মিহলাই ল'লোঁ। গোটাকৈ 2টা কেঁচা জলকীয়া দি দিলোঁ আৰু ভালদৰে লৰাই দিলোঁ। এতিয়া কেইমিনিটমানৰ বাবে এই ব্যঞ্জনবিধ মিডিয়াম ফ্লেমত উতলিবলৈ দি দিম। মাজে মাজে লৰাই দিছোঁ। মাটিমাহৰ খাৰ খুব ভালদৰে সিজিছে। এতিয়া ইয়াতে থেতেলি লোৱা 7-8টা জালুক দি দিম। কোমোৰা আৰু মাটিমাহৰ খাৰ বনোৱা এতিয়া সম্পূৰ্ণ হৈ গ'ল। যদি এই ৰেচিপিটো আপোনালোকৰ পচন্দ হৈছে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব। সকলোৱে সতৰ্ক থাকক, শান্তিৰে থাকক। ধন্যবাদ।